গুৱাহাটীৰ লখৰাস্থিত বিমল কাৰ্ছত মুকলি কৰা হয় টাটা কাৰ্ভ ইভি। শেহতীয়াকৈ বাঢ়ি অহা প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্মাণ কৰা এই নতুন বাহনখন এছ ইউ ভি ডিজাইনৰ। এবাৰ চাৰ্জ কৰিলে 502 কিলোমিটাৰ যাত্ৰা কৰিব পৰা বাহনখনত অত্যাধুনিক প্ৰযুক্তিৰ সকলো দিশ সংলগ্ন কৰা হৈছে। 3টা ৰঙত উপলব্ধ এই বাহনখন আনুষ্ঠানিকভাৱে মুকলি কৰে দীপান্বিতা ডেকাৰ লগতে বিমল কাৰ্ছৰ বিষয়ববীয়াসকলে। নতুনকৈ মুকলি কৰা বাহনখনৰ প্ৰাৰম্ভিক মূল্য 17.49 লাখ টকা। এইখন হৈছে আপোনাৰ টাটাৰ এখন ডাইনামিক ডিজাইনৰ গ্ৰেট ইঞ্জিনিয়াৰিঙৰ এখন গাড়ী, যাক টাটা কাৰ্ভ কুপে বুলি কোৱা যায়। কুপে একচুৱেলি আপুনি যদি এইটো ডিজাইন ফিলচফি আছে, এইটো মোৰ দেন 1 ক্ৰোৰ এবভ আপোনাৰ প্ৰাইজিং হয়। যিবিলাক প্ৰিমিয়াম লাগজাৰী ব্ৰেণ্ডৰ কোম্পানী আছে তাহাঁতে বনায় কুপে। ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া টাটা মটৰ্ছে এইটোখন কুপে বনাইছে উইদিন দ্য 20 লাখ প্ৰাইজ ব্ৰেকেটৰ ভিতৰত। প্ৰথম আমাৰ এইখন ইভি হিচাপে আজি আহিছে, নেক্সট ফেজত আমাৰ পেট্ৰল আৰু ডিজেলতো এই গাড়ীখন আহিব, টাটা কাৰ্ভ। এইখনৰ প্ৰাইজিঙৰ যদি কথা কওঁ, এইখনৰ ইভিখনৰ প্ৰাইজিং ষ্টাৰ্ট হ'ব আপোনাৰ 17.21 লাখৰ পৰা। আৰু আপোনাৰ গাড়ীখনৰ যদি ফিচাৰ্ছৰ কথা কওঁ, গাড়ীখনত 26.3 টাচ স্ক্ৰীন ইনফটমেণ্ট ছিষ্টেম আছে, লেভেল 2 এডাছ আছে আপোনাৰ, আৰু আপোনাৰ অট'মেটিক হয়, অভিয়াছলি ইভি হয় অট'মেটিক গাড়ী হয়। আপোনাৰ মেক্সিমাম মাইলেজ মানে আপোনাৰ ৰেঞ্জ, যদি আপুনি এবাৰ ছিংগল চাৰ্জ কৰে 585 কিলোমিটাৰ ৰান কৰি, মানে আপুনি যদি গাড়ীখন ঘৰত চাৰ্জ কৰে ফুল চাৰ্জ হয়, এবাৰ চাৰ্জিঙত ঘৰত 600-700 ৰুপিজ আপোনাৰ আহিব, তাৰ এগেইনষ্টত আপুনি 585 কিলোমিটাৰ মানে আপুনি ডিব্ৰুগড় ক্ৰছ কৰি যাব 700-600।